Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. আপোনাৰ কেনেকুৱা? How are you? আপোনাৰ কেনেকুৱা? How are you? মোৰ ভালেই. I am fine. মোৰ ভালেই. I am fine. আপোনাৰ পৰিয়ালৰ কেনেকুৱা? How is your family? আপোনাৰ পৰিয়ালৰ কেনেকুৱা? How is your family? সকলোৰে ভালেই. Everyone is good. সকলোৰে ভালেই. Everyone is good. আপোনাৰ কাম কেনেকুৱা চলিছে? How about your work? আপোনাৰ কাম কেনেকুৱা চলিছে? How about your work? সকলো ভালেই চলি আছে. It's going well. সকলো ভালেই চলি আছে. It's going well. তুমি মোক কেনেকৈ চিনি পোৱা? How do you know me? তুমি মোক কেনেকৈ চিনি পোৱা? How do you know me? মই তোমাক মোৰ কলেজত দেখিছো. I have seen you in my college. মই তোমাক মোৰ কলেজত দেখিছো. I have seen you in my college. তোমাৰ দেউতাই কি কৰে? What does your father do? তোমাৰ দেউতাই কি কৰে? What does your father do? মোৰ দেউতা এজন চিকিৎসক. My father is a doctor. মোৰ দেউতা এজন চিকিৎসক. My father is a doctor. তুমি কি কৰি আছা? What are you doing? তুমি কি কৰি আছা? What are you doing? মই মোৰ homework কৰি আছো. I am doing my homework. মই মোৰ homework কৰি আছো. I am doing my homework. তুমি ক'ৰ পৰা আহিছা? Where are you coming from? তুমি ক'ৰ পৰা আহিছা? Where are you coming from? মই অফিচৰ পৰা আহিছো. I'm coming from the office. মই অফিচৰ পৰা আহিছো. I'm coming from the office. তুমি মোক চিনি পোৱা নেকি? Do you know me? তুমি মোক চিনি পোৱা নেকি? Do you know me? হয়, মই তোমাক চিনি পাওঁ. Yes, I know you. হয়, মই তোমাক চিনি পাওঁ. Yes, I know you. তুমি অসুস্থ নেকি? Are you ill? তুমি অসুস্থ নেকি? Are you ill? হয়, মোৰ জ্বৰ হৈছে. Yes, I'm having fever. হয়, মোৰ জ্বৰ হৈছে. Yes, I'm having fever. নাই, মই ভালেই আছো. No, I am fine. নাই, মই ভালেই আছো. No, I am fine. তুমি কলৈ গৈ আছা? Where are you going? তুমি কলৈ গৈ আছা? Where are you going?
মই বজাৰলৈ গৈ আছো। I am going to the market. মই বজাৰলৈ গৈ আছো। I am going to the market. আপুনি ক'ত আছিল? Where were you? আপুনি ক'ত আছিল? Where were you? মই গোৱাত আছিলো। I was in Goa. মই গোৱাত আছিলো। I was in Goa. তোমাৰ বয়স কিমান? How old are you? তোমাৰ বয়স কিমান? How old are you? মোৰ বয়স 25 বছৰ। I am 25 years old. মোৰ বয়স 25 বছৰ। I am 25 years old. তুমি কেতিয়া আহিলা? When did you come? তুমি কেতিয়া আহিলা? When did you come? মই কালি আহিলো। I came yesterday. মই কালি আহিলো। I came yesterday. এইকেইদিনত কি চলি আছে? What's up these days? এইকেইদিনত কি চলি আছে? What's up these days? সদায় দৰে বিশেষ একো নাই। Nothing special as usual. আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।